जा माता जी जा। तुम्हें रोके आसले यो এ রসুন রো দে কি চকলেটটো বহি বলইটো দে দে না কেতিয়া পৰা ৰখি আছে জানো নে চকলেটটো দে না চকলেট অনা নাই তো দে না দে না নাই না চকলেট নাই না নাই তাক তো কই মা হেল্প কৰিলো কেতিয়া হেল্প কৰিছ তই দে না তা কিন্তু দে আছোন দে তোৰ কাৰণে সদায় এটা চকলেট আনি দিব লাগে নিদি বদমাস ভগৱানৰ কৃপাত বিয়াখন ভালে ভালেই হৈ গ'ল দেউতাকে দেখা হ'লে বৰ সুখী হ'লহেঁতেন মা কি ভাবি আছা নাই একো ভবা নাই বিয়াখন ভালে ভালে হৈ গ'ল তাকেহে ভাবিছোঁ হয় নেকি ৰাতি হ'ল নহয় কোৱাগৈ যোৱা যাওঁ সংগে তয়ো শুই থাকি যা কিন্তু তোৰো বৰ কষ্ট হৈছে ঠিক আছে গুড নাইট গুড নাইট আজিৰ দিনটো আপুনি জীয়াই থাকিব লাগিছিল আমাৰ ল'ৰা ৰাজৰ জীৱনৰ আজি বৰ গুৰুত্বপূৰ্ণ দিন আপুনি য'তে আছে শান্তিত থাকক মাত্ৰ ওপৰৰ পৰাই আশীৰ্বাদ কৰিব তাৰ সংসাৰখন যদি সুখৰ হয় মিয়া ৰাজৰ বিয়া হৈ গ'ল তই একোৱে কৰিব নোৱাৰিলি হাৰিলোঁ মই নোৱাৰিলোঁ মই বিয়াখনত বাধা দিবলৈ আৰু আজি এইখন ঘৰত দ্বিতীয় এজনী বোৱাৰী আহিল সৰু বোৱাৰী অথচ তই চৌধুৰী পৰিয়ালৰ ডাঙৰ বোৱাৰী হৈও একো অধিকাৰ হ'ব নোৱাৰিলি ভৱিষ্যতেও যদি তই কিবা অধিকাৰ পাৱ সেয়াও হ'ব আঁঠুৰুৱা মানে দুভাগ নালাগে নালাগে মোক তেনেকুৱা অধিকাৰ তাতকে এইখন ঘৰ মই দুভাগ কৰি পেলাম তোৰ কথাৰ একো মূল্য নাই নীলা তোক কোনেও আপোন বুলি নলয় আৰু এতিয়া এইখন ঘৰ দুভাগ কৰিবি তই নোৱাৰ কেতিয়াও নোৱাৰ নীলা তই কেতিয়াও নোৱাৰ পাৰিম কিয় নোৱাৰিম এইবাৰ মই ডাঙৰ খেল খেলিম খেল আৰু তই বৌ গাখীৰ গিলাচ ইয়াতেই থলোঁ দেই এতিয়াৰ পৰা এইটোৱে তোমালোকৰ ৰুম দাদাক চাবা বৌ সি মোৰ বৰ মৰমৰ দাদা তোমাকো সি বহুত মৰম কৰিব তুমি এতিয়া ৰেষ্ট লোৱা দেই কিবা প্ৰয়োজন হ'লে হৰিদাক মাতি দিবা আৰু মইতো আছোঁ ঠিক আছে ঠিক আছে হ'ব দিয়া গুড নাইট গুড নাইট এতিয়া কামুৰি
পিন্ধাক রাখেতে ভন রাজ ক তোক মই কথা এটা ক আজিৰ পৰা কথাবোৰ সলনি হ'ব কিন্তু মই ঘৰখন যেন সলনি হৈ নাযায় সেই কথা তই আৰু মই মন কৰিব লাগিব বিয়াহে পাতিছো ইয়াত সলনি হ'বলগীয়া কি কথা আছে আজিৰ সেয়াই সলনি তই বিয়া পাতিছ ঘৰখনলৈ এজনী ন বোৱাৰী আহিছে আমি সকলো সুখী কিন্তু আমাৰ এই সুখ আনন্দবোৰ যেন সদায় চিৰস্থায়ী হৈ থাকে সেই কথা তই আৰু মই সদায় মন কৰিব লাগিব চা তহঁতৰ ইচ্ছামতে মই বিয়া পাতিছোঁ আৰু তহঁতক কেনেকৈ হেপ্পী কৰি ৰাখিব লাগে সেইটো মই চেষ্টা কৰিম ভেৰি গুড আচ্ছা শুন তোক মই সন্দেহ কৰিছোঁ বুলি কেতিয়া নাভাবিবি তই মোৰ মৰমৰ ভাই আমাৰ সম্বন্ধ সদায় একে থাকিব কিন্তু তোৰ এতিয়া দায়িত্ব বাঢ়িল তই কি দায়িত্বৰ কথা কৈছ নতুন ছোৱালী এজনী ঘৰখনত সোমাইছে তাইৰ ওপৰত তোৰ দায়িত্ব বাঢ়িল আৰু ইয়াৰ লগে লগে আমি আমাৰ ঘৰখন চিৰদিনৰ কাৰণে ঘৰকৈ ৰাখিব লাগিব তাৰ দায়িত্ব তোৰ আৰু মোৰ সমান সমান আৰাধনাটো মায়ে চব শিকাই দিব এইবোৰ লৈ পেলাই মই একো টেনশ্যন লোৱা নাই বাকীবোৰ সিদ্ধান্ত তই আৰু মায়ে ল'বি আৰু তহঁতে কোৱামতে মই কৰি গ'লেই হ'ল সেইটো কেনেকৈ হ'ব আমি সকলোৰে মতামত লৈ আগবাঢ়িব লাগিব অফিচৰ কাম যেনেকৈ চলি আছে চলি থাকিব সেইটো চোৱা তোৰ আৰু মোৰ কাম কিন্তু আমি সকলোৰে মতামত লৈ আগবাঢ়িব লাগিব মই কি কৰিব লাগে কবি ভুল হ'লেও কবি আৰু শুদ্ধ হ'লেও কবি ঠিক আছে বাৰু দে অঁ অল দ্য বেষ্ট আৰাধনা হয় কওক মই জানো আমাৰ বিয়াখন ইমান সোনকালে হৈ গ'ল যে আমি ইজনে আনজনক বুজিবলৈকে সময় নাপালোঁ এতিয়া আমি ইজনে আনজনক বুজিব লাগিব মই মোৰ পৰিয়ালটোক খুব ভাল পাওঁ গতিকে তুমিও মোৰ পৰিয়ালটোক নিজৰ কৰি ল'ব লাগিব আৰু বয়ে কিবা কথাত তোমাক খং কৰিব পাৰে তুমি মাথো ধৰি নাথাকিবা বৌ তেনেকুৱাই কিন্তু বৌৰ মনটো বিৰাট ভাল এতিয়া তোমাৰ কথা কোৱাচোন কি ক'ম যি মন যায় ঠিক আছে আৰু একো ক'ব নালাগে তুমিও মনে মনে থাকা আৰু ময়ো মনে মনে থাকোঁ আপোনাক কাবু কৰিছোঁ মোক অলপ সময় দিয়ক ইজনে আনজনক বুজি ল'বলৈ দিয়ক এতিয়া মোৰ দ্বাৰা এইবোৰ নহ'ব মোক ক্ষমা কৰিব ঠিক আছে তুমি যি বিচাৰা তেনেকৈ হ'ব মই একো নকওঁ তোমাক তোমাৰ ইচ্ছাৰ বিৰুদ্ধে মই কেতিয়াও নাযাওঁ মাত্ৰ যিদিনা তুমি মোক সম্পূৰ্ণকৈ বুজি পাবা সেইদিনা তুমি মোক জনাবা হেৰা তুমি ইয়াতে আছা যে নবৰজনী খবৰ লৈছেনে খবৰ ল'বলৈ কি আছে নতুন বোৱাৰীজনী ঘৰখনত সোমাইছে গতিকে মাত বোল কৰি তুমি পৰিৱেশটো সহজ কৰি লোৱা সেইবোৰ কৰিবলৈ মই কি তাইৰ শাহুৱেক নেকি
ভাই বোৱাৰী পাইছা, খুব ফূৰ্তি লাগিছে নহয়? লাগি থাকক তোমালোকৰ ফূৰ্তি, কিন্তু মোক এইবোৰ কৈ নাথাকিবা। বৰ আচৰিত মানুহহে তুমি, না মই তোমাক বুজিব পাৰিলো না বুজাব পাৰিলো। মোক কোনেও বুজিবও নালাগে আৰু বুজাবও নালাগে। তোমালোক তোমালোকৰ মতেই থাকা আৰু মোক মোৰ মতে জীয়াই থাকিবলৈ দিয়া। তুমি তোমাৰ মতে সদায় জীয়াই আছা, তোমাক সলনি কৰিবলৈ কোনো যোৱা নাই। কিন্তু এবাৰ তুমি আমাৰ মতে থাকি চোৱাচোন, মনটো বহল হ'ব। তাৰমানে তুমি আজি হঠাৎ আৱিষ্কাৰ কৰি দিলা যে তোমাৰ পত্নী ঠেক মনৰ, কথাবোৰ বেকাকৈ নকৈ চিধা চিধিকৈ কৈ দিয়া। যি বুজিছা সেয়াই, নবৰীয়াজনী ঘৰ সোমোৱাৰ পাছত তুমি যেনেকৈ কথা কৈছা মোৰ আৰু বুজিবলৈ বাকী নাই। কি বুজিছা তুমি, মই বেয়া সেইটোৱেতো? তুমি ভাল নে বেয়া মই বিচাৰ কৰিবলৈ যোৱা নাই। তোমাৰ ওচৰত যিহেতু কিছুমান কথাৰ অৰ্থ নাই, গতিকে তোমালৈ কথা পাতিও লাভ নাই। আহিছো। এইখনে মোৰ ঘৰ, মোৰ মোৰ নিজৰ মানুহটোৱে মোক বুজি নাপালে, মোৰ মনৰ কথাবোৰ কোনেও বুজি নাপায়। কি দৰকাৰ মোৰ আনৰ খবৰ ল'বলে? নাই নাই, এনেকে নহ'ব। খঙেৰে নহয়, হাঁহি আৰু বুদ্ধিৰ কৌশলেৰে মই ৰাস্তা উলিয়াব লাগিব। ধৈৰ্যৰে আগ নাবাঢ়িলে মই ভবামতে একোৱেই নহ'ব। ধৈৰ্য ধৰ নীলা, ধৈৰ্য ধৰ। তই মনটো বেয়া কৰি নাথাকিবি, সকলোৰে লগত হাঁহি মাতি কথা পাতি থাকিবি, বুজি পাইছ? অঁ, আৰু কি কৰিব লাগে নালাগে শাহুৱেৰক সুধি ল'বি। আমি ঠিকেই আছোঁ, তই চিন্তা কৰি নাথাকিবি, হ'ব? এতিয়া থওঁ দেই, ভালকে থাকিবি। অঁ, তুমি ইয়াতে আছা? অঁ, মই যে তোমাক গোটেই ঘৰখনত বিচাৰি ফুৰি। কিয়, কিবা কথা আছিলে? নাইহে, এইলে বৰকৈ মনত পৰিছে, ফোন এটাকে কৰিব লাগিছিল। এইমাত্ৰ কথা পাতিলোঁ তাইৰ লগত। কি ক'লে তাই? তাই ঠিকে আছে, আমালৈ চিন্তা কৰি আছিলে, মই চিন্তা কৰিব মনা কৰিছোঁ। এৰাহে, ছোৱালীজনী ঘৰৰ পৰা ওলাই গ'লে কিবা ঘৰখন গোটেই উকা উকা লাগে। এই পিকুটো ক'লৈ গ'ল? পিকু ওলাই গৈছে, বায়েক নথকাৰ পৰা সিও নথকা হৈছে ঘৰত, তাৰ বোলে ভাল নালাগে। কি কৰিবা, ফাইনেলি ৰাজচৌধুৰীৰ বিয়া হৈ গ'ল, নাও হি ইজ মেৰিড। হৈ গ'ল, এবাৰ তই বিয়াখন পাত। মই বিয়া? নো ৱে। কিয়, মোৰ বিয়াত দেখোন তই এডভাইজাৰ আছিলি। আৰে ভাই, আনক এডভাইজ দিয়াটো বেলেগ কথা আৰু নিজৰ ক্ষেত্ৰত অকণমান সুকীয়া কথাটো। মানে তই নিজে বিয়া নেপাত, কিন্তু লোকক ফ্ৰী এডভাইজ দিয়। মোৰ বিয়াৰ চিন্তা পাছত কৰিবি, তোৰ বিয়াৰ এই পাছৰ সময়খিনি আনৰ বিয়াৰ কথা ভাবি পাৰ কৰিব নালাগে। হ'ল বিয়া, মই এতিয়া ফ্ৰী, মাহঁতে বোৱাৰী পালে, নাও দে আৰ হেপী। একেই একেই কি কথা কৈছ তই, বিয়াৰ পাছত তই এতিয়া বেছিকৈ ৰেছপনচিবিলিটিহে ল'ব লাগিব। চা, আৰাধনা এজনী দায়িত্বশীল ছোৱালী, তাই আমাৰ ঘৰৰ লগত সোনকালে এডজাষ্ট হৈ যাব, তাইক আকৌ মই বেলেগকৈ বুজাব নালাগে। ৰেছপনচিবিলিটি মানে কেৱল সেয়াই নহয়, এতিয়া তোৰ জীৱনটো আৰাধনাৰ লগত শ্বেয়াৰ কৰিব লাগিব, তেতিয়াহে তহঁতৰ সুখৰ সংসাৰ এখন হ'ব। এইবোৰ চব সময়ৰ খেল বন্ধু, সময়ৰ লগত আগবাঢ়ি গৈ থাকিলেই হ'ল। সময়ৰ লগত আগবাঢ়ি গৈ থাকিলে হ'ল, কিন্তু তহঁতৰো এফৰ্ট লাগিব, আৰু লাগিব প্ৰেম। প্ৰেম? আৰে তহঁতে দেখোন প্ৰেম নকৰিলি, চিধা বিয়া পাতিলি, এতিয়া আৰম্ভ কৰ। চা, ইমান ৰোমেণ্টিক হোৱা বয়স এতিয়া মোৰ নাই। আকৌ মই তোক ক'ব লাগিব যে প্ৰেমৰ কাৰণে কোনো বয়স নাই? হ'ব দে, তোৰ এই প্ৰেম লীলাবিলাক বন্ধ কৰ, আজিলৈকেতো এজনী ছোৱালী প্ৰেমত পৰিব নোৱাৰিলি। প্ৰেম নকৰিবা, মই প্ৰেমত পৰা নাই কাৰো, কিন্তু মোৰ প্ৰেমত বহুত পৰিছে, এদিন ভালদৰে বহি তোক সকলো ক'ম। এতিয়া গৈ থাকোঁ দে। যা যা, মানে আহি থাকিম, তোক ফ্ৰী এডভাইচ দিব লাগিব নহয়। বিয়াখন ভালে ভালে পাৰ হৈ গ'ল,
আলহী অতিথিও ভাল পাই গৈছে নে কি কোৱা নীলা? হয় মা, ভালে ভালে পাৰ হ'ল দিয়ক। ৰাজৰ বিয়া ৰাজৰ বিয়া বুলি মোৰ দীঘলীয়া চিন্তা এটা শেষ হ'ল। এতিয়া আৰাধনাক আমাৰ ঘৰৰ মানুহখিনিয়ে পৰিয়ালত সহজ কৰি ল'লেই হ'ল। মা অ' আহা আহা বহা। এতিয়াৰ পৰা এইখন তোমাৰ নিজৰ ঘৰ, তেনেকৈ ভাবিয়ে চলিবা। ইয়াত সংকোচ কৰিব লগা একোৱেই নাই। নাই মা, কিবা নাজানিলে শিকাই দিব। তেনেকৈ শিকিব লগা একোৱেই নাই, তুমি নিজে নিজে সকলো শিকি যাবা। আৰু কিবা সুধিব লগা থাকিলে নীলাক সুধিলেই হ'ল। নীলাক মই শিকাই বুজাই লৈছিলোঁ আৰু এতিয়া তোমাক নীলাই শিকাই ল'ব, নে কি কোৱা নীলা? হ'ব হ'ব, আপুনি কৈছেই নহয় আৰাধনাই নিজেই শিকিব। তথাপিও নতুন ঘৰ, নতুন পৰিৱেশ, গতিকে তোমাক বা মোক সুধি ল'লে আৰাধনা চলিবলৈ সহজ হ'ব। হ'ব, আপুনি কৈছে যেতিয়া যিখিনি ক'ব লাগে মই আৰাধনাক ক'ম। যদিহে তুমি মোক সোধা। সুধিব লাগিব বৌ, ভুল হ'লে ক'ব। ভুল শুদ্ধৰ কথা নাই আৰাধনা, ঘৰখনত আমি মানুহনো আছোঁ কেইটা, গতিকে মুকলিকৈ ইজনে সিজনৰ লগত কথা পাতি ঘৰখনৰ ভালৰ কাৰণে চিন্তা কৰিলেই হ'ল। হ'ব মা। মোৰ আৰু এটা লেঠাই ৰৈছেগৈ, মনিৰ গতি এটা লগাব পাৰিলে মোৰ কামেই নোহোৱা হ'ব। তেতিয়া তোমালোক দুয়োজনীয়ে ঘৰখন ভালদৰে চম্ভালি লোৱাহে কথা।